অধ্যক্ষ মহোদয় মই প্ৰথমতে সাপ্লিমেন্টাৰীটো খুদাৰ আগতে উত্তৰটো আপোনাক দেখুৱাব খুজিছো কি উত্তৰ দিছে চাওকচোন মই সুধিছিলো কি উত্তৰ দিছে কি মই সুধিছিলো অসম চৰকাৰৰ ঘোষিত 1 লাখ নিবনুৱাৰ নিযুক্তি কেতিয়া সম্পূৰ্ণ হ'ব শাসকীয় দলৰ নিৰ্বাচনী প্ৰতিশ্ৰুতি দিয়া অনুসৰি 31 মাৰ্চ 2022 ভিতৰত 1 লাখ নিযুক্তি দিব পৰা নাই কিয় উত্তৰটো কি দিছে চাওকচোন অসম চৰকাৰে ঘোষিত 1 লাখ নিবনুৱাৰ নিযুক্তি প্ৰক্ৰিয়া অব্যাহত আছে নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ পাছত পৰ্যায়ক্ৰমে নিয়োগৰ ব্যৱস্থা কৰা হ'ব অধ্যক্ষ মহোদয় বিত্ত বিভাগ আৰু সাপ্লিমেন্টাৰী কৰক এতিয়া বিত্ত বিভাগ আৰু সোশিয়েল ওয়েলফেয়াৰ সব এনেকুৱা পালমৰা উত্তৰ এতিয়া মোৰ সাপ্লিমেন্টাৰীটো আহিল এতিয়া মোৰ সাপ্লিমেন্টাৰীটো হ'ল যে 2021 চনৰ বিজেপি দলৰ যি ইস্তাহাৰ আছিলে সেই ইস্তাহাৰত যি 10টা তেওঁলোকে সংকল্প লৈছিলে তাৰ 8 নম্বৰ সংকল্পটোত কৈছিলে যে 2 লাখ চৰকাৰী চাকৰি দিয়া হ'ব এই চৰকাৰৰ দিনত চৰকাৰী শব্দটো চৰকাৰী তাৰে 1 লাখ 31 মাৰ্চ 2022 ভিতৰত দিয়া হ'ব ব্যক্তিগত খণ্ডত 8 লাখ নিযুক্তি দিয়া হ'ব এতিয়া ৰাজ্যপালৰ ভাষণত আমাক যেটো ৰাজ্যপালৰ ভাষণ দিছিলে তাত ক'লে যে 10 মাৰ্চলৈকে 42920টা চাকৰি দিলে আজি উত্তৰ মুখ যেটো দিছে তাত কৈছে যে 38987টা চাকৰি দিলে ৰাজ্যপালৰ ভাষণৰ পাছত দিয়া উত্তৰত আগৰটোত ক'লে 41920টা আজি ক'লে 38987টা আৰু তাৰে আকৌ কিছু সংখ্যক কন্টেক্সুৱেল 920টা আজি ক'লে 38987টা আৰু তাৰে আকৌ কিছু সংখ্যক কন্টেক্সুৱেল বুলিও ক'লে তাৰ পাছত মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ফটো লৈ এখন এডভাৰটাইজ কৰিছিলে কেদিনমানৰ আগতে সেই এডভাৰটাইজটোত আকৌ কৈছিলে যে আসলতে চাকৰি দিছে 41710টা সেই এডভাৰটাইজটো কেদিনমানৰ আগতে এতিয়া প্ৰশ্নটো হ'ল চৰকাৰে আসলতে চাকৰি দিলে কিমান বাকি চাকৰিখিনি প্ৰতিশ্ৰুতি অনুসৰি যি 2 লাখ চাকৰি দিয়াৰ কথা আছিল এটো কেতিয়া দিব আৰু ব্যক্তিগত খণ্ডত এতিয়ালৈকে কিমান চাকৰি দিয়া হ'ল এটো প্ৰথম ঠিক অনাৰেবল মিনিষ্টাৰ অধ্যক্ষ মহোদয় অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই 1 লাখ আমি নিযুক্তি প্ৰদান কৰিছিলো বুলি পেলাই এটা ঘোষণা কৰিছিল আৰু সেই মৰ্মে বাজেটত আমি আনিছিলো যে 1 লাখ চৰকাৰী চাকৰি দিয়া হ'ব সেইটো কথা অধ্যক্ষ মহোদয় মই এই সদনত স্পষ্ট কৰি দিছো আৰু বিধায়ক ডাঙৰীয়াই জানে আৰু কথাখিনি তেখেতে আসলতে যেটো প্ৰশ্ন সুধিছে তাৰ উত্তৰটো ইয়াত আছে কিন্তু এটা সময়বিলাক তেখেতে দিয়াত আসলতে তেখেতে এবাৰ ক'লে যে 25 মে এবাৰ কৈছে যে 2021 চন মই স্পষ্টভাৱে অধ্যক্ষ মহোদয় এই সদনত ক'ব বিচাৰিছো যে আমি প্ৰথম পৰ্যায়ত আমি এতিয়ালৈকে আমি প্ৰায় 41000ৰ বেছি আমি নিযুক্তি সম্পন্ন কৰিছো অধ্যক্ষ মহোদয় অসমৰ নিচিনা এখন ৰাজ্য মজলীয়া ৰাজ্য য'ত স্বাধীনতাৰ 75 বছৰ পিছত ইমান বৃহৎ সংখ্যক নিযুক্তি স্বচ্ছভাৱে অধ্যক্ষ তেতিয়া হোৱা দ্বিতীয় কথা মই হাউসত এটো কথা অধ্যক্ষ মই স্পষ্টভাৱে কৈছো যে অহা 10 মেৰ পৰা 20 মেলৈকে আৰু 40000 নতুন নিযুক্তি অসমত প্ৰদান কৰা হ'ব অধ্যক্ষ তাৰ পিছত যিখিনি আমাৰ থাকিব অধ্যক্ষ মহোদয় সেই প্ৰক্ৰিয়া আমি অতি সোনকালে আমি সম্পন্ন কৰিম অধ্যক্ষ মহোদয় এইখন সদনতে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিল কাৰণ এই নিযুক্তি প্ৰক্ৰিয়াটো আমাৰ কাৰণে এটা প্ৰত্যাহ্বান আৰু লগতে শস্যৰ নিকা হ'ব লাগে অধ্যক্ষ মহোদয় কোভিডৰ সময়ত আপোনালোকে দেখিছিল যে কোভিড মহামাৰী হোৱাৰ পিছত এই নিযুক্তি প্ৰকল্পটো আমি প্ৰক্ৰিয়াটো কৰিবৰ কাৰণে আমাৰ কিছু অসুবিধা আহিছিল সেই কাৰণে আমি 6 মাহ অধ্যক্ষ মহোদয় আমি এই গোটেই প্ৰক্ৰিয়াটো আমি কৰিব নোৱাৰিলো কিন্তু আপোনালোকে দেখিছে অধ্যক্ষ মহোদয় পুলিচত আজি সম্পূৰ্ণ নিকাভাৱে আমি চাকৰি দিবলৈ সক্ষম হৈছো আজি বেটেলিয়নবিলাক সম্পূৰ্ণ নিকাভাৱে হৈছে অধ্যক্ষ মহোদয় হেলথত আজি নিকাভাৱে হৈছে শিক্ষা বিভাগত নিকাভাৱে হৈছে সেইটো অধ্যক্ষ মহোদয় সকলকে ডাঙৰ কথা যে এই নিযুক্তি স্বচ্ছ হৈছে নাই এই প্ৰক্ৰিয়া স্বচ্ছ হৈছে নাই এইটোৱে সকলকে ডাঙৰ কথা গতিকে হাউসত এইখিনি কথা মই কৈছো অধ্যক্ষ মহোদয় আমি যি প্ৰতিশ্ৰুতি দিছিলো সেই প্ৰতিশ্ৰুতি আকৌ আখৰে আখৰে পালন কৰা হ'ব এইখিনি কথাকে মই আপোনাক কৈছো দ্বিতীয় সাপ্লিমেন্টাৰীটো হ'ল অভাৰলেপিংৰ ওপৰত অধ্যক্ষ মহোদয় চৰকাৰে যিসকলক চাকৰি দিছো বুলি কৈছে তাৰে কিছু পদ অভাৰলেপিং হৈছে যেনেকৈ ধৰক আগতে এলপি স্কুলত চাকৰি কৰি আছিল এতিয়া এমই স্কুলত চাকৰি পালে এতিয়া আগৰ চাকৰিটো আকৌ খালি হৈ গুছি গ'ল তো গতিকে
সেইটো এটা এই চাকৰি দিয়াৰ কথাটোত আগৰ মানুহকে সেইটো দিলে দ্বিতীয়তে নে অধ্যক্ষ মহোদয় মন্ত্ৰী ঢেৰ হৈ গ'ল এতিয়া হ'ব আপুনি কোৱেশ্যন কৰিলে হ'ব প্লিজ মন্ত্ৰীবিলাকে উত্তৰ দি আছে প্লিজ প্লিজ সব মন্ত্ৰী কোৱেশ্যন কৰিবলৈ দিয়ক আপুনি কোৱেশ্যনটো কৰক আপুনি যি জানিব বিচাৰে হয় হ'ব প্লিজ ক'বলৈ এতিয়া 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 চতুৰ্থ বৰ্গৰ চাকৰিৰ কাৰণে যি এতিয়া হৈ গ'ল ইতিমধ্যে ইণ্টাৰভিউ হৈ গ'ল তাত ক্লাছ 8 লেভেলৰ পোষ্ট আছিলে 9,600টা ক্লাছ 10 লেভেলৰ পোষ্ট আছিলে 4,300টা আৰু এইচএছ লেভেলৰ পোষ্ট আছিলে 2800টা ড্ৰাইভাৰ লেভেলৰ পোষ্ট আছিলে 1100টা এতিয়া এই গোটেইকেইটা পোষ্টতে গোটেইবিলাক বিভিন্ন একেজন নিবনুৱাই তাতে চাকৰিৰ কাৰণে ইণ্টাৰভিউ দিছে আৰু একেজনৰ নামেই গোটেইবিলাকত আহিছে গতিকে এইটো এটা সাংঘাতিক ধৰণৰ এটা অভাৰলেপিং হৈছে গতিকে এই অভাৰলেপিং যিটো হৈছে তাৰ ফলস্বৰূপে 40% মান পদত একেখিনি মানুহৰ নামে আহিছে এতিয়া এতিয়া প্লিজ প্লিজ ক'বলৈ দিয়ক এতিয়া অধ্যক্ষ মহোদয় এই অভাৰলেপিংটো নাইকিয়া কৰিবৰ কাৰণে দুটা ব্যৱস্থা আছে এক নম্বৰ ব্যৱস্থাটো হ'ল যে যিখন তালিকাত চাকৰি মানুহে বিচাৰিছে তাত প্ৰায়ৰিটি কোনটো চাকৰি তেওঁ বেছিকৈ প্ৰায়ৰিটি দিছে সেই প্ৰায়ৰিটি ভিত্তিত দিয়া এক নম্বৰ সেইটো ইয়াত উল্লেখ কৰা হোৱা নাই দুই নম্বৰ বস্তুটো হ'ল যে এই যিখন ফাইনেল মেৰিট লিষ্ট আছে তাত এখন ৱেইটিং লিষ্টৰ ব্যৱস্থা কৰা যাতে বেলেগ এটা পদ খালী থাকিলে সেইটোত আকৌ লগে লগে যাতে নিযুক্তি দিব পাৰে তো এতিয়া যদি এই কামটো অভাৰলেপিঙৰ প্লিজ মন্ত্ৰী ডাঙৰীয়াই ইয়াত মানে উত্তৰ দিব মোক উত্তৰটো আপুনি শুনক মোক প্ৰশ্নটো কৰিবলৈ নাই আপুনি প্ৰশ্নটো কৰক এইফালে শুনিব নালাগে প্লিজ চাইলেণ্ট অধ্যক্ষ মহোদয় কুৱেশ্যনটো ৰাখক আপোনাৰ কুৱেশ্যন সেইকাৰণে এই অভাৰলেপিঙৰ ব্যৱস্থা হ'ব, মন্ত্ৰী নাইকিয়া ডাঙৰীয়া। কৰিবৰ কাৰণে মন্ত্ৰী মহোদয়ে কি ব্যৱস্থা গ্ৰহণ কৰিছে এইটোৱে হ'ল মোৰ প্ৰশ্ন অধ্যক্ষ মহোদয় ইতিমধ্যে আচলতে এই গোটেই প্ৰক্ৰিয়াটো আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট কমিশ্যন ফৰ এনালগাছ পোষ্ট ইন ক্লাছ 3 এণ্ড ক্লাছ 4 কৈছে গতিকে এই ইয়াত নিযুক্তি প্ৰক্ৰিয়াটো তেনেকুৱা ধৰণৰ অধ্যক্ষ মহোদয় কোনো ধৰণৰ অভাৰলেপিং হোৱা নাই গতিকে এইখিনি কথা মই আপোনালোকক এই হাউচত ঠিক ধন্যবাদ